এখন এপিজে আব্দুল কালামে দিয়া চিঠি, এখন অমিতাভ বচনে দিয়া চিঠি। চিঠি সেটটোৰ মূল্য কিমান? পেন্ডাল লহৰি মানে মাছটো হলো 2022 আৰু তেখেতৰ সৃষ্টিৰাজি যেতিয়া আপোনালোকে দেখিব, মই কৈছো আপোনালোকৰ চকু কপালত উঠিব। আৰু মই বৰ্তমান আছো নাহকটীয়া লং জংগাত, এফালে ধুনীয়াকে পৰিৱেশটো অলপ দেখাই লৈছো আৰু এইফালে কণমানি কেইজনীমান দেখিছো স্কুলত। তোমালোক কোন স্কুলৰ পৰা? আচ্ছা আচ্ছা, ধুনীয়াকৈ এফালে কণমানিকীজনীয়ে মোক চাই আছে ভিডিঅ' কৰাৰ কাৰণে। আৰু মই যিজন আদৰ্শৱান ব্যক্তিৰ কথা কৈছোঁ সেয়াই হৈছে ত্ৰিদীপ মহন্তৰ ককাইদেউ। নমস্কাৰ ককাইদেউ। নমস্কাৰ নমস্কাৰ নমস্কাৰ, ভালে আছে? ভালে আছোঁ। আহা, আৰু তেখেতৰ এই যাত্ৰা আৰম্ভ হৈছিল 1980 চনৰ অসম আন্দোলনৰ পৰা, মানে বাঁহ হস্তশিল্পৰ। বৰ্তমান 2023 বৰ্ষলৈকে তেখেতৰ এই জয়যাত্ৰা অব্যাহত আছে। মই 1.5 বছৰ মানে কথা বতৰা পাতি পাতি আজি ফাইনেলি ভিডিঅ'টো কৰিবৰ কাৰণে ককাইদেউৰ ঘৰত উপস্থিত হৈছোহি। সৃষ্টিৰাজিসমূহ আপোনালোকক একাধিক্ৰমে দেখাবলৈ চেষ্টা কৰিম, গোটেই জাৰ্ণিটোৰ বিষয়ে মই জনাবলৈ চেষ্টা কৰিম। আহক, 1980 চনৰ এপাহ পদুম ফুল এফালে দেখিব পাৰিছে আপোনালোকে খুব সুন্দৰকৈ। ককাইদেউৰ এই ফুলপাহৰ পৰাই আচলতে যাত্ৰা আৰম্ভ হৈছিল। এই যাত্ৰাৰ বিষয়ে মই অকণমান জানিবলৈ চেষ্টা কৰিম। প্ৰথম আমি 1980 চনত মানে 78ত মেট্ৰিক পাছ কৰা, কলেজ যোৱাৰ পিছতে অসম আন্দোলন আৰম্ভ হ'ল। অসম আন্দোলন আৰম্ভ হোৱাৰ লগে লগে মানে এবছৰ আমি ঘৰত বহি থাকিবলগীয়া হ'ল। কি কৰি থাকিম তেতিয়া এটা মানে আঁচুৰ পৰা এটা, সেই সময়ৰ আঁচুৰ, এতিয়াৰ আঁচুৰ লগত আকাশ পাতাল প্ৰভেদ বাৰু। তেতিয়া এটা হেৰি আহিছিল যে আমি ছেল্ফ ইণ্ডিপেণ্ডেণ্ট, ছেল্ফ ছাফিচিয়েণ্ট হ'ব লাগে। তেতিয়া মই বাছি লৈছিলোঁ বাঁহৰ কাম কৰিবলৈ। তেতিয়া বাঁহৰ ফুল বনাই পেলাই দোকানত বিক্ৰী কৰি ফুল ফুলদানি পেলাই আমাৰ পকেটৰ খৰচ উলিয়াইছিলোঁ। আৰু তেতিয়াৰ চিন এটাই আছে, এপাহ এপাহ বাঁহৰ পদুম, এইটো 1980 চনতে বনোৱা, চাওক কিমান ডাঙৰ, 44 বছৰ পদুম ফুল, চাওক এতিয়াও একদম নিখুঁত হৈ আছে, আপোনালোকে লক্ষ্য কৰক। 1985 চনত বহুতে দেখিছে হোমলাইটবিলাকত দীঘল মেজষ্টিক এটা পায়, সেই মেজষ্টিকটোৰ কাঠিৰে মই কিছুমান বস্তু বনাবলৈ চেষ্টা কৰিলোঁ। তাৰ দুটামান বস্তুৱে আছে, এটা হ'ল এই শৰাইখন। শৰাইখন হ'ল, এইখন 5 বছৰ লাগিছে বনাওঁতে। এয়া যিবোৰ কাঠিবোৰ আছে, এইবোৰ মেজষ্টিকৰ কাঠি, ব্লেড দি কাটি ডিজাইন কৰি পেলাই শৰাইখন বনোৱা। এতিয়া ধৰক ইয়াত জয় গুৰু শংকৰ ত্ৰিদীপ বুলি লিখা আছে, এই আখৰবোৰো মেষ্টিকেৰে বনোৱা। কিন্তু 2 নম্বৰখন আছে এখন ড্ৰয়িং এটা, আৰু এটা আছে 3 নম্বৰ এখন আছে ড্ৰয়িং এটা, এই 3টাই আছে মেষ্টিকৰ বস্তু। চলাই কাঠিৰ পৰা আচলতে শৰাইখন ককাইদেউ সৃষ্টি কৰিছিল আৰু 5 বছৰ লাগিছিল। বিক্ৰী কৰিছে নেকি? নাই, বিক্ৰী মোক 20 লাখ টকালৈকে অফাৰ দিছে, কিন্তু মই নাই কৰা। 34 বছৰ হৈ গ'ল। তাৰ পাছত মানে হস্তশিল্পী হিচাপে বাঁহৰ, 20 নৱেম্বৰ 2003 চনৰ দিনাখনৰ কথা এইটো গোটেই, এইটোৱে হ'ল আৰম্ভণি মোৰ। আচলতে ককাইদেউৰ আৰম্ভণি হৈছিল এই চামুচখনে, কাটা চামুচখন। আৰু এই আৰম্ভণিৰ মূল মানুহগৰাকী যে হৈছে ককাইদেউৰ ছোৱালীগৰাকী, তাইৰ নামটো হ'ল তৃষা মহন্ত, জুম্পি বুলি মাতো ঘৰ। হয়, তাইৰ পৰা আচলতে আৰম্ভ হৈছিল। কিন্তু ককাইদেউৰ যে এই সৃষ্টিৰাজিয়ে যে এদিন গোটেই বিশ্ব জানিব, সেইটো হয়তো ককাইদেউ ভবা নাছিল যেতিয়া অসম আন্দোলনত তেওঁ পদুম ফুলপা আচলতে সৃষ্টি কৰিছিল। তাৰপাছত যেতিয়া জিত কৰিলে ছোৱালীজনীয়ে, তেতিয়া আচলতে এই জিতত বনাৰ এই কাটা চামুচখনৰ পৰাই আচলতে ককাইদেউ বাঁহ হস্তশিল্পীৰ যাত্ৰা আৰম্ভ হয়। অসমৰ যিটো জাতি বাঁহ, মোৰ হিচাপত আটাইতকৈ টান আৰু ধুনীয়া বাঁহ জাতি বাঁহটোৱে। এতিয়া এইটো চক, এইটো এটা জাতি বাঁহ। মোৰ স্পেচিয়েল কোৱালিটি হ'ল মই বাঁহটোক দেখা কৰিছোঁ। মানে নৰ্মেলি কি হয়, হেতাবিলাক চাইনিজ হেতা বা যিবিলাক পায় বাঁহৰ সেইবিলাক চিধা থাকে। চিধাখনে কি হ'ল, কিবা এটা উঠাই উলিয়াই আনিব নোৱাৰি। কিন্তু মই এতিয়া এই বাঁহবিলাক 6 বছৰ 7 বছৰ 8 বছৰ পুৰণা বাঁহ কাটি অনাৰ 72 ঘণ্টাৰ ভিতৰত এইটো মই বেকা কৰোঁ। বেকা কৰি তাক মই প্ৰিজাৰ্ভ কৰোঁ। প্ৰিজাৰ্ভ কৰি যেতিয়া মই বনাবলৈ লওঁ আৰম্ভ কৰোঁ, এইবিলাক 5-6 বছৰ অলৰেডি শুকাই যায় নেচাৰেলি। তাৰপিছত এইটো পোকে খোৱা বা কিবা হোৱাৰ এইটো কোনো চান্সেই নাথাকে। বিশেষ অনুপ্ৰেৰণা যোগোৱা মানুহজন হ'ল আমাৰ শ্ৰদ্ধাৰ স্বৰ্গীয় আব্দুল কালাম ছাৰ। তেখেতক মই 2006 চনত হায়দৰাবাদত লগ পাইছিলোঁ। তেতিয়া পকেটৰ পৰা 1800 টকা দি পেলাই মোৰ বস্তুখিনি কিনি লৈ গৈছিল। কি কি কিনিছিল আপোনাৰ? পাহৰিলোঁ মই, গোটেইখিনি মনত নাই এতিয়া। কিন্তু তাৰ ভিতৰত এই ছেট, এনেকুৱা 2টা ছেট আছিল, মানে এই 2টা ছেট মানে মই কৈ দিছোঁ, এখন কাটা চামুচ, এখন চামুচ আৰু এখন টেবুল নাইফ। মানে এই দুখনে খাব পাৰে আৰু এইখনে কাটিব পাৰে। এনে 2006 বৰ্ষত ককাইদেউলৈ প্ৰয়াত ডক্টৰ এপিজে আব্দুল কালাম ছাৰে ককাইদেউলৈ এইফালে চাওক
এই চিঠিখন পঠাইছিল, তেখেতক শুভেচ্ছা বাণী দিছিল, ধন্যবাদ জ্ঞাপন কৰিছিল। এই চেটটোৰ মূল্য কিমান? ১৩০০ টকাৰ পৰা ১৫০০ টকাৰ ভিতৰত এই তিনিখন, কাৰণ এখন মই এদিনত বনাই উলিয়াব নোৱাৰো, এইটো ৪০০ বা ৩৫০০ টকাৰ ভিতৰত এখন দি দিম। কিন্তু এইখন দুটা ডিফাৰেঞ্চটো দেখাই দিছোঁ মই, কিন্তু এইখন ডিজাইনাৰখন, কিন্তু ডিজাইনাৰ বুলি কোৱাৰ লগে লগে এখনৰ দাম ১৫০০০ টকা মিনিমাম হৈ যাব। ঘৰ কাম কৰিও যে মানুহে সফলতা পাব পাৰি তাৰ এক জ্বলন্ত উদাহৰণে হৈছে ককাইদেউ বা অমিতাভ বচনক দেখিয়ে ডাঙৰ হৈছোঁ। হয়, চিনেমা চাইছোঁ, হেৰি চাইছোঁ, অমিতাভ বচন বুলি ক'লে আমাৰ কাৰণে আৰু একদম চলেৰ পৰা আদি কৰি আমাৰ কাৰণে বহুত ডাঙৰ কথা আৰু। ১১ অক্টোবৰ অমিতাভ বচনৰ বাৰ্থডে, বাৰ্থডে বুলি মই এখন কেক কাটাৰ নাইফ, মানে সেইখন আৰু ধুনীয়া আছিল, এইখন যিখন এইখন এখন ধুনীয়া কেক কটা নাইফ, মানে এইখনে বাৰ্থডে কেক কাটিবলৈ ডিজাইন কৰিছোঁ মই। এখন কটাৰী নাইফ চোৱা, এইডোখৰ হেণ্ডেলডাল ধৰিবলৈ ভাল, মাজত যিবোৰ নৰ্মেল কটাৰী নিচিনাকৈ আমি বিৰি লগাওঁ, বিৰি নিচিনাকৈ তাক কাটি দিছোঁ এইডোখৰ মুখখন। তাৰপিছত ইয়াত মই দাঁত লগাই দিছোঁ কেকটো কাটিবলৈ সুবিধা হয়, কাৰণ আজিকালি ক্ৰীম কেক। তাৰপিছত মই কেক কটা নাইফখন তেখেতলৈ গিফ্ট হিচাপে পঠাই দিলোঁ। এনেই মূল্যটো কিমান বাৰু? এখন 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 ৫০০০ টকা। ৫০০০ টকাৰ এখন বাঁহৰ কটাৰী আপোনালোকক মই অকণমান দেখাইছোঁ। আৰু কি নিখুঁত ককাইদেউৰ সৃষ্টিৰে যে আপোনালোকে লক্ষ্য কৰক, এইফালে আপোনালোকে মন কৰক, ২০০৯ বৰ্ষত যিখন চিঠি ককাইদেউলৈ পঠাইছিল এখন দেখিব পাৰিছে, এখন আমাৰ বলিউডৰ অভিনেতা অমিতাভ বচনে ককাইদেউলৈ পঠাইছিল, এইটো তেখেতৰ চাইন আছে দেখিব পাৰিছে। আৰু এয়া কেৱল সম্ভৱ হৈ উঠিছে বাঁহৰ কামৰ কাৰণে, হস্তশিল্পৰ বাবে। চাওক, গেজেং বুলি ক'লে অসমত চবেই জানে যে মাইকী মানুহে খোপাত মৰা ষ্টিকডাল, কিন্তু এই গেজেংডাল মোক বিচাৰিছিলে পেৰিছৰ পৰা, ১৫০ডাল গেজেং, ১৫০ডাল গেজেং বিচাৰোঁতে তেওঁলোকে মোক এটা কথা কৈছিল যে তাত তেওঁলোকে এনেকুৱা এটা বস্তু লাগে যিটো মাইকী মানুহে ছেল্ফ ডিফেন্সিভ ষ্টিক হিচাপে ইউজ কৰিব পাৰিব। ডিজাইনটো ডাঙৰ কথা নহয়, আত্মৰক্ষা। এতিয়া ধৰক মই কি কৰিলোঁ, এইটো হ'ল জাতিবাহ, জাতিবাহটো বিৰাট টান বস্তু, মই বেক ছাইডটো জোঙা কৰি দিলোঁ আৰু ইয়াত মই এটা নতুন লক এটা বনাইছোঁ। চাব, লক এটা, এনেই কি হয়, নৰ্মেলি ষ্টিকডাল থাকে, লাগে কেতিয়াবা ফুলি এৰাই গুচি যায়, এতিয়া ভৰাই দিয়াৰ পিছত চুলিখিনি এইডোখৰত লাগি ধৰিব। লকটো কোনখিনি? এই লকটো, তাৰমানে এইডোখৰ শকত আকৌ ক্ষীণ হৈ গ'ল, সোমাই দিয়াৰ পিছত ই ফটককৈ খুলি নাযায়, সেইডোখৰ লাগি ধৰিব। তাৰ এতিয়া ধৰক এইডাল এইপিনে দেখাই দিয়ে, এইডাল ইয়াত কোনোবাই মাৰি আছে, ইয়াত ধৰি লওক ছোৱালীজনীক কোনোবাই কিবা ক'লে, ঘপককৈ এডাল খুলি লৈ এডাল যদি মাৰি ভৰাই দিয়ে, দাঁতি বাঁহটো ইমানেই টান বস্তু, ই ফুটা কৰি উলিয়াই লৈ গ'লে এয়া উল্টা ছাইডটো মই হেৰি কৰি দিছোঁ, ইয়াত জোঙা কৰি দিছোঁ। এতিয়া ইয়াৰ তাৰ গেজেঙৰ এইবোৰ বেলেগ বেলেগ ডিজাইন, এইটো এটা পেপা বনাই দিছোঁ ওপৰত, এইটো এটা এইটো হেক্সাগনেল ৬টা এংগুল থকা এটা হেৰি, এই বেলেগ বেলেগ আৰু এনেকুৱা মই ২২০০মান বেলেগ বেলেগ ডিজাইন মই বনাই। যোৰহাটত তেতিয়া অসম মহোৎসৱ বুলি এখন হেৰিয়ালৈ মহোৎসৱলৈ গৈ থাকোঁ, তাত এদিন মানুহগৰাকী আহিলে, মানুহগৰাকী বাওঁহতীয়া, মানে কি হয় নৰ্মেলি সোঁহতীয়া হ'লে মানে কি এনেকৈ কাটোঁ কেকখন, এতিয়া মই এটা বস্তু বনালোঁ কেক কাটাৰ কাম ছাৰ্ভাৰ, মানে কেক কাটি সেইখনে দাঙি নি দিব পাৰি। মানুহগৰাকীয়ে কৈছে যে আমি বাওঁহতীয়া মানুহে সোঁহতীয়াখনে কেনেকৈ কাটিম, মানে এই সোঁহতীয়াখন এইটো হেৰিয়াত থাকিব যে আমি এইটো কেনেকৈ বাওঁহাতে ধৰি লৈ এনেকৈ কাটিম। মই তেওঁৰ কাৰণে এইটো বনাই দিছিলোঁ, বাওঁহতীয়াৰ কাৰণে, এখন লেফ্ট হেণ্ডাৰৰ কাৰণে কেক কাটাৰ। ককাইদেউৰ সৃষ্টিৰাজিসমূহ আপোনালোকক দেখাই থাকিম, তাৰ আগতে মই বিশেষ এটা সম্পদ বুলি ক'ব বিচাৰিছোঁ, যিটো আমাৰ প্ৰয়াত ডক্টৰ ভূপেন হাজৰিকা দেৱৰ বাবে তেখেতে উপহাৰ দিছিল, সেয়া মই আপোনালোকক দেখাবলৈ ককাইদেউলৈ নাম কি, নামটো দিছিলোঁ মই ভূপেন্দ্ৰ লহৰী। ভূপেন্দাৰ প্ৰথম মৃত্যুবাৰ্ষিকী দুদিন আগতে, ৩ তাৰিখে মই হেৰিয়াত গুৱাহাটী প্ৰেছ ক্লাবত এইটো ৰিলিজ কৰিছিলোঁ। এইটো এতিয়া বেচিকেলি বনোৱা হৈছে কি, এইটো হ'ল এপাপ বাঁহ, ইয়াত গজাল মৰা হৈছে আৰু ইয়াত মাটি দাইল আছে, বেলেগ একো নাই। আৰু ইয়াৰ চাউণ্ডটো এবাৰ আপোনালোকে শুনক, এয়া হৈছে ভূপেন্দ্ৰ লহৰী। মূল্য মিনিমাম ১০০০০ টকা। ভূপেন্দ্ৰ লহৰী দেখালো, ককাইদেউৱে এটা উপহাৰ দিছিল আমাৰ পাপন দা, আৰু এটা কিনি লৈছিল আপোনাৰ পৰা, এয়া দেখিব পাৰিছে, মানে স্কেলৰটো পাব মানে ন, এতিয়া আমি ডি স্কেলৰটো চালো। এতিয়া দেখাওঁ মই জুৱেলাৰী, জুৱেলাৰী মানে শেহতীয়াকৈ মোক চবেই জানে যে মই বেলেগ বেলেগ গুটিৰ পৰা জুৱেলাৰী বনাবলৈ আৰম্ভ কৰিছোঁ। হুকটো য'ত লগাইছে এইডোখৰ পৰা ষ্টীলৰ হুকটো য'ত ব্যৱহাৰ কৰিছে এইডোখৰ হৈছে বাঁহৰ, আপোনালোকে দেখিব পাৰিছে, সবিশেষ ককাইদেউৰ পৰা জানিবলৈ চেষ্টা কৰিছোঁ। তাৰপিছত এতিয়া এইটো এতিয়া এইটো এইটো ক'ব পাৰিবা, এইটো কিহৰ হয়, এইটো কি গুটি, এইটো মই ক'ব নোৱাৰিম, এইটো মধুৰি কলি শুকুৱাই লোৱা হৈছে, তাক চকলেট ৰং কৰা হৈছে ইয়াত, হয় আপেল বগৰী গুটি কাণফুলি, তামোলৰ কাণফুলি, আপোনালোকে এফালে মন কৰক, ইয়াৰ মূল্য কিমান ককাইদেউ? ৩৫০ ৪০০ বেলেগ বেলেগ হেৰিয়া বেলেগ বেলেগ হয়, এয়া গছৰ
হৰাইজেণ্টেল ছেকশ্যন কাটি যদি মই কাণফুলি বনাওঁ তেতিয়া এইটো চাওক কিমান ধুনীয়া তাৰ ফাইবাৰ কালাৰ আহে। এইটো বাঁহৰ গাঁঠি, গাঁঠিৰ ফাইবাৰ কালাৰটো এনেকৈ লাইন লাইনকৈ ওলাব চোৱা, এইটো এনেকৈ লাইন লাইন। আমি যিটো বাঁহবিলাক আঁহবিলাক ওলাই যায় প্ৰত্যেক আঁহত এনেকুৱা ক'লা আঁহ থাকে, বগা আঁহ থাকে। এতিয়া হৰাইজেণ্টেল ছেকশ্যন এটা লৈ পেলাই যদি আমি তাক ফিনিচিং কৰোঁ তেতিয়া তাত এনেকুৱা আঁহ ওলাই যাব। এতিয়া বাঁহ দেখুৱালোঁ, এতিয়া দেখুৱাওঁ কাঠৰ। কাঠ মই খুব কমেই ব্যৱহাৰ কৰোঁ, এইটো আমাৰ একদম প্ৰিয় বস্তু এটা, বগৰী গুটি। এইটো বগৰী গুটি, এতিয়া আমি বগৰীটো খালোঁ, খাই পেলাই আচাৰটো খাই পেলাই গুটিটোতো আমি নাখাওঁ। গুটিটো তাক মই প্ৰিজাৰ্ভ কৰি নিমখ চিমখত তিয়াই মেলি চাফা কৰি মই কাণফুলি বনাই দিছোঁ। তামোল গছৰ কাণফুলি, এইটো তামোল গছৰ পৃথিৱীৰ আটাইতকৈ সৰু চামুচ, কাটা চামুচ বনাবলৈ মই হেৰি কৰিছিলোঁ, বনালোঁ আৰু এইটো ৰেকৰ্ডেবল বুলিও মই জানো, মই দেখাই দিছোঁ। আপুনি এপ্লাই কৰিলে নে ইয়াৰ কাৰণে? নাই নাই কৰা নাই, বহুত লেঠা, তাৰ টকা পইচা বহুত কিবা কিবি লাগে। আৰু মই অকলে গোটেই জাৰ্ণিটো মোৰ যিহেতু অকলে কৰি আছোঁ, মই সময়ো নাই ইমান, গতিকে এই বস্তুটো মই বাদ দিলোঁ। আৰু এই চামুচখন 2.5 মিলিমিটাৰ দেই, মই আকৌ কৈছোঁ চেণ্টিমিটাৰ নহয়, মিলিমিটাৰ দীঘল। আৰু এইটো মই খালী চকুৰে কটাৰীৰে বনোৱা। এইটো হ'ল 6 মানুহে ব্যৱহাৰ কৰিব পৰা চামুচ, কাটা চামুচ, যিটো আমি ফুল কাটলাৰী ছেট বুলি কওঁ। বাকচটোত 8 নেচাৰেল ফাইবাৰ ব্যৱহাৰ কৰা। এই পিছফালে যিটো দেখিছে সেইটো হ'ল বাঁহ, বাঁহৰ মেট। এইটো মানে শালত বৈ বাঁহৰ মেট বনোৱা হৈছে। ইয়াত যিটো ব্লেক পাইপিং লগোৱা আছে, এই ব্লেক পাইপিংটো হ'ল এৰী, ক'লা নেচাৰেল ডাই কৰা হৈছে এৰী কথা। তাৰপিছত এই যিটো পৰ্চন দেখিছে ছাইডৰ, এইটো ইয়াৰ নামটো হ'ল মীমা গ্ৰাছ, এইটো এবিধ ঘাঁহ, অৰুণাচলত হয়। এই যিডোখৰ, এই জেগাডোখৰ, এই জেগাডোখৰ মেটেকাৰ পৰা বনোৱা, শালত মেটেকা শুকুৱাই পেলাই বনোৱা। তাৰপিছত আকৌ ব্লেক পাইপিং আহিলে, তাৰপিছত এইডোখৰ আকৌ বাঁহ আহিলে চুকটো। এই পৰ্চনটো যিটো দেখিছে, এই পৰ্চনটো হ'ল বানানা ফাইবাৰ, আচ্ছা কলৰ, কলগছৰ ফাইবাৰ উলিয়াই পেলাই বৈ পেলাই হেৰি কৰা। তা এইটো হ'ল ইলাচি গছ, কাৰ্ডামম, কাৰ্ডামম ফাইবাৰৰ এইটো বাঁহৰ কাঠি দি পেলাই কাৰ্ডামম ফাইবাৰত এইটো বনোৱা হৈছে। তাৰপিছত এইটো হ'ল আমাৰ নেচাৰেল এৰী, যিটো নেচাৰেল এৰীটো, এইটো হ'ল পাতি, পাতি এইটো হ'ল নেচাৰেল এৰীটো ব্লু ডাই কৰি পেলাই বনোৱা হৈছে। ইয়াৰ ভিতৰত যিটো ইউজ কৰা হৈছে ৰাখিবৰ কাৰণে, সেইটো হ'ল গ্ৰীণ এৰী, এৰীটো গ্ৰীণ কৰি পেলাই ৰং কৰা হৈছে। ইয়াত আৰ্টিফিচিয়েল বস্তু এটাই আছে, এই ইলাষ্টিকডাল, কাৰণ এইটো মই উপায় নাই আৰু, এইটো নেচাৰেলি মই বনাব নোৱাৰোঁ মানে। এইটো হ'ল মানে আমাৰ যিকোনো বস্তু দিব পৰা হেতা, এখন মাজত ফুটা ফুটা থকা হেতা, ধৰি লওক মাছৰ পিচ এটা লাগে, জোলটো নালাগে, থাকে এইবোৰ। এখন ডাঙৰ কাটা চামুচ দিব পৰা, এখন অলপ সৰু হেতা, এখন কাটা চামুচ, এখন কেক কাটাৰ নাইফ, এখনো কেক কাটাৰ নাইফ, এখন আৰু এখন সৰু হেতা, এখন কাটা চামুচ, এখন ডাঙৰ হেতা। ইয়াত আছে বাৰডাল চফষ্টিক, এখন কেক কটা কটাৰী, আকৌ এইটো হ'ল নিমখৰ পটত দিবৰ কাৰণে এখন সৰু চামুচ। কিন্তু ইয়াৰ ইণ্টাৰেষ্টিং কথাটো হ'ল গোটেইবিলাকৰ ডিজাইনটো একেটাই। তাৰপিছত এইটো হ'ল হেৰি আমাৰ আচাৰ দিব পৰা, ইয়াত খাব পৰা 6 কাটা চামুচ আছে। ইয়াত এইটো পায়স চায়স খাব পৰা, যিটো ডিজাৰ্ট স্পুন বুলি কয় ইংৰাজীত, ডিজাৰ্ট স্পুন 6 আছে। সৰু কিবা কিবি চাৰ্ভ, এতিয়া মিঠাই চিঠাই দিলে চাৰ্ভ কৰিব পৰা 1-2-3 ছিংগল ষ্টিক, ডাবল ষ্টিক, ট্ৰিপল ষ্টিকৰ ফৰ্ক আছে। এখন সৰু বাটাৰ নাইফ আছে, টেবুল নাইফ 6 আছে ইয়াত, এখন সৰু বাটাৰ নাইফ আৰু এখন দিয়া হৈছে, এখন এক্সট্ৰা স্পুন দিয়া হৈছে কেতিয়াবা আচাৰ চাচাৰ দিবৰ কাৰণে, পিকল স্পুন এখন দিয়া হৈছে আচাৰ উলিয়াবৰ কাৰণে। ইয়াত ধৰক ফ্ৰুটছ ফৰ্ক খাবৰ কাৰণে ফ্ৰুটছ ফৰ্ক দিয়া হৈছে 6 আৰু 6 চামুচ। এই গোটেই ছেটটোৰ মূল্য কিমান? এই গোটেই ছেটটোৰ মূল্য কোৱাৰ আগতে এই গোটেই ছেটটো বনাওঁতে মোৰ সময় লাগিছে 9 মাহ। 9 মাহ লাগে এই ছেটটো তৈয়াৰ কৰোঁতে? এইটো মই জীৱনত এনেকুৱা 3 ছেটেই বনাইছোঁ। এইটো কাক কাক বিক্ৰী কৰিছে? এইটো এটা আছিলে টাটা, যিখন মানে মই যেতিয়া গৈছিলোঁ বম্বে, হয় তাজ মুম্বাই, যিখন মানে 9/11 এটেকৰ আগতে, তেতিয়া তেওঁলোকে এটা ছেট লৈছিলে। এনেকুৱা এটা লৈছিলে অঞ্জু জৈন, আগৰ টাইমছ অফ ইণ্ডিয়া মালিকনী, তেওঁ লৈছিলে। এইটো 3 ছেট, এইটো 2 লাখৰ পৰা 2.5 লাখ টকাৰ ভিতৰত পালে মই দিম কাৰোবাক, আৰু এইটো ইমান সহজে বিক্ৰী নহয়। এই কোঠালিটোৰ পৰাই ককাইটোৱে বিশ্ব জয় কৰি আহিছিল, মই অকণমান দেখাই দিছোঁ। ওপৰত এইফালে দেখিব পাইছে বাঁহ, সেইফালে কাটি কাটি সংৰক্ষণ কৰি ৰাখিছে ককাইটোৱে। ককাইটোৱে, এই বাঁহবিলাক কিমান বছৰ পুৰণি?
এখন ওয়ার্ল্ড ক্রাফট কাউন্সিল আর ইউনেস্কো দুটা মানে অর্গানাইজেশন লগ লাগি এখন দিয়া এখন সার্টিফিকেট ইউনেস্কো ওয়েবসাইটত গিয়ে পেলে বা ওয়ার্ল্ড ক্রাফট কাউন্সিল ওয়েবসাইটত গিয়ে চাব পারিব তার বাহত 48,000 স্যাম্পল আছে ওয়ার্ল্ড ওয়াইড পৃথিবীর ভিতর তেওঁলোকে মুঠতে সেবার অ্যাওয়ার্ড অফ এক্সেলেন্স দিছে 247 নে কিমান আর বাঁহর ক্ষেত্রে অকল সেই 48,000 স্যাম্পলের ভিতর এজনক দিছে আর সেজনে হল মই ককাইদেউ ইমানখিনি ব্যস্ততার মাজত মোক ইমানখিনি সময় দিয়ার বাবে বহুত বহুত ধন্যবাদ জ্ঞাপন করলো।